দিও। প্রথমে মোৰ ফালৰ পৰা মানে আমাৰ ফালৰ পৰা বহাগ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোলৈকে। আশা কৰোঁ সকলোৱে দিনবোৰ যাতে ভালে ভালে যায়। আপোনালোকে দেখা পাইছে হেয়া দেউতা আৰু মই বজাইছোঁ তাল, দেউতাই বজাইছে ঢোল আৰু মায়ে নাচিছে বিহু বুলি আমি ঘৰতে অলপ ফূৰ্তি কৰিবলৈ চেষ্টা কৰিলোঁ। তো চাই থাকক ভিডিঅ'। মোৰ ফালৰ পৰা আৰু আমাৰ মানে মাৰ ফালৰ পৰা সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ। তুমিও কৈ দিয়া। মোৰ ফালৰ পৰা নতুন বছৰৰ ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ। আমি এতিয়া বিহু চাবলৈ গৈ আছোঁ। আমি আছোঁ একচুৱেলি মঙলদৈত। মঙলদৈতটো দেউতা ঘৰ। আপোনালোকে আগৰ ভিডিঅ'বোৰ যদি চাইছে গম পাইছে আমাৰ ইয়াত মানে প্ৰত্যেকবাৰে এখন বিহু প্ৰগ্ৰেম হয়, তিনিদিন হয়। আধুনিক নৃত্য হয়, আজি আছে মুকলি বিহু, কালি আধুনিক নৃত্য হৈ গ'ল আৰু কাইলৈ আছে জেনেৰেল। তো মুকলি বিহুখন বহুত ধুনীয়া হয় ইয়াৰ চাবলৈ। মই তালৈকে গৈ আছোঁ, দেউতা গ'ল, মা আৰু মই যাম। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। আমি যিহেতু মঙলদৈত আহিছোঁ বিহু চাবলৈ, প্ৰত্যেকবাৰে অহা হয়। যোৱাবাৰতো কৰোণা ভাইৰাছৰ কাৰণে বিহু নহ'লেই। এইবাৰ দেখিছে আপোনালোক কিমান মানুহ, আমাৰ ইয়াত বহুত মানুহ হয় আৰু যথেষ্ট ভিৰ দেখিবলৈ পাইছে। আৰু এই বিহুখন অতীজৰে বিহু, আঠষষ্ঠিতে এইখন বিহু এষ্টাব্লিছ হৈছিল আৰু এতিয়ালৈকে চলিয়ে আছে বিহুখন। তিনিদিন হয় ইয়াৰ কাৰ্যসূচী। প্ৰথম দিনা মই আপোনালোকক কৈছোঁ আধুনিক নৃত্য আৰু ছেকেণ্ড ডে হয় মুকলি বিহু, আজি আছে মুকলি বিহু। বিভিন্ন ধৰণৰ জেগাৰ পৰা আহে। এয়া আপোনালোকে দেখা পাইছে আমাৰ মঙলদৈ সমষ্টিৰ MLA গুৰুজ্যোতি দাস, তেওঁ উদ্বোধন কৰিছে বিহুখন। আৰু বহুত জেগাৰ পৰা আহে, তেজপুৰ শিৱসাগৰৰ পৰাও আহে। এইবাৰ ছটা দল আহিছে, আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাকক, বহুত ধুনীয়া বিহু হয় আৰু বহুত ধুনীয়াকৈ তেওঁলোকে পাৰফৰ্মেঞ্চ কৰে। তো ভাল লাগে আহি। তো চাই থাকক। বিজয় উৎসৱৰ মেলা হ'ব, মেলা হ'ব অহা।